তো হাই দোস্তি, নতুন একটা ভ্লগলৈ আপোনালোকক সকলোকে স্বাগতম জানাইছো। আর এতিয়া মই গৈছো রঙিয়া, মানে রঙিয়াত মোর বন্ধু এজনে মানে মোক কৈছিল যে রঙিয়াত বলে আজি রঙিয়ার ইকো পার্কত মানে এখন মিটআপ হব। তো সেই মিটআপখনলৈ গৈছো, কোন বা নাজানো, মই সিমানো নাজানো, মানে মোক মাতিছে আর মোর লগত আগত বন্ধু আছে, মোর বন্ধু আছে রাতুল সো, আমি দু আহি গৈছো। এতিয়া টাইম হয়ে গেল প্রায় এক সেকেন্ড, মই চাইছো টাইম প্রায় এটা চারিটা বাজি গেল। এটা আমি তালে যাইছো, বেশি সময় নালাগে যাওতে। তো রঙিয়ার ইকো পার্ক বলে কলে বহুতে চিনিয়ে পায়, রঙিয়ার ইকো পার্ক এখন বহুত ফেমাস পার্ক হয়। তো আর সেই পার্ক নতুনক বনাইছে, এটা সেই পার্ক মই আর সি রাতুল গৈছো। তো সেই পার্ক যায় কি মিটআপ হয় মই ঠিক ভালদরে নাজানো, যদি ইউকে 07 বা এনেকা কোনোবা আছে এনেকা হলে তো একদম পাগল হয়ে যাম বিদ্যা। ইউকে 07 বা বিকাশ দা বা যদি ডিম্পুদা বা এনেকা কোনোবা আহে ডাঙর ইউটিউবার, সো যেনেকা যদি কোনোবা আহে তো পাগল হয়ে যাম বিদ্যা কৈছো। ইকো পার্কত আজি একদম ফালাফালি হয়ে যাব দোস্তি। তো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল দীপ জ্যোতিষ ভ্লগস। তো মই আছো বর্তমান আমার গাঁৱৰে রাস্তাত, সো এতিয়া যাইছো যাব বাৰু তালৈ। তো পোনপ্রথমে তালৈ যাই লো, এতিয়া বাৰু যাওঁতে আমি একো ভ্লগ সব ভ্লগ নবনাও, মানে যোৱা কি মানে শ্বট নলওঁ আৰু ডাইৰেক্ট আপোনালোকক লগ পাম ইকো পার্কত। তো আপলোক মেরে সাথ বনে রে এ জব তক মে রঙিয়া পাস নে এসা, মানে মই ইয়ার আগৰ ভ্লগটোত আপোনালোকক কৈছিলোঁ যে ইয়াৰ তাৰ নেক্সট ভ্লগটো মই নলবাৰীৰ পৰা আনিম বুলি কৈছিলোঁ। নলবাৰী গৈ এটা ধামাকা ভ্লগ আহিব বুলি কৈছিলোঁ দোস্তি, অকণমান এক্সাইটমেন্ট লেভেলত আপোনালোকক কৈছিলোঁ, কাৰণ এটা ধামাকা ভ্লগ অহাৰ কথা, মানে ধামাকা ভ্লগ এটা বনাম বুলি ভাবিছিলোঁ নলবাৰীত গৈ। কিন্তু অতিকৈ দুখৰ কথা যে মই নলবাৰী যাব নোৱাৰিলোঁ, কিবা অকণমান প্ৰব্লেমৰ বাবে, মোৰ পাৰ্চনেল প্ৰব্লেমৰ কাৰণে মই যাব নোৱাৰিলোঁ দোস্তি। কিন্তু সেই ভ্লগটো নলবাৰী ক'ত গৈ কি কৰিম সেই ভ্লগটো অতি সোনকালে আহিছে, অতি সোনকালে মানে 2-4 দিন পিছত সেই ভ্লগটো আহি যাব দোস্তি। অকণমান ৱেইট কৰি দিছে দোস্তি, এতিয়া তালৈ যাব লাগে ফটাফট। অ ভাই গাড়ী চলো, যৌ যৌ যাব লাগে, একদম ৰখি আছে মানে তাত আমাৰ ফ্ৰেণ্ডবিলাকে। তো এটা কথা কৈছোঁ, আজি ইউকে 07 আহিব নে বিকাশ দা আহিব নে ডিম্পুদা আহিব আমার মিটাফোনত, মানে মিটাফোনতো আমি কি নাজানো, ইয়ে মোক কৈছে মিটাপ এখন আছে তালে যাব লাগে। তো গৈয়ে আছো তাত, কোন আহে কি আহে কিহৰ মিটাপ আকৌ গমেই নাপাওঁ, মানে ইউটিউবৰে মিটাপ তথাপিও নামেই নাজানো মিটাপৰ দোস্তি। তো জানো চালো কোন আহিব কৈছে, ইউকে আহিব, বিকাশ দা আহিব, ডিম্পুদা আহিব, আজি আহিব ইমানো মানুহ নাই বা কোন আহে নাজানো। তো প্ৰথমে যাই লওঁ ৰবচোন তালো। তো বলক ফাইনেলি আমি ইকো পাৰ্ক আহি গলো আৰু আহি থাকিছে এই গৰমত, মানে ইমান গৰম দিছে আজি, মানে নোখোৱাকে থাকিব নোৱাৰি ইমান মানে গৰম লাগি গৈছে। আহোঁতে ষ্টিঙে মেইন, মানে গৰমত দৃষ্টি ষ্টিঙে মেইন বুলি ক'ব লাগিব। আৰু সোঁফালে মোৰ পিছফালে আছে ইকো পাৰ্ক, তো এতিয়া তালৈ যাই লওঁ আৰু কি হৈছে চাবলক। তো ফাইনেলি পহঁচ গিয়া দোস্তি ইকো পাৰ্ক মে, আৰু সেইখনো হৈছে ইকো পাৰ্ক। ৰ'ব মই ভিতৰত সোমাই যাইছোঁ, ৰ'ব আপোনালোকক খুব ধুনীয়াকৈ দেখাম আৰু কি মিটাপ হয় সেইটো দেখাম, যদিও নাজানো বাৰু দেখাবলৈ কি হয় সেইটো দেখাম। আৰু সেইখন আছে ইকো পাৰ্কৰ গেট। তো ৱেলকাম টু ৰঙিয়া ইকো পাৰ্ক দোস্তি। আৰু ইয়াত কিবা এখন মাৰা আছে, এখন স্ক্ৰীনশ্বট মাৰি লওক যদি পঢ়িব বিচাৰে। তো এইখনে মেইন গেট, আৰু এইখন বাৰু এতিয়া তলা মৰা আছে, মানে চাইডেৰে পাবই কেনেকুৱা চিষ্টেম কৰি দিছে চাওকে। তো ৱেলকাম টু ইকো পাৰ্ক দোস্তি, মানে আগতে এইখন অকণমান বেয়া হৈছিল, তো এতিয়া এইখন নতুনকৈ বনাইছে বাৰু, আৰু তই চাওক। তো আমি এনেকৈ এইকেইজন মানে গোট খাইছিলোঁ আৰু এটা প্ৰব্লেম হৈ গ'ল দোস্তি, মানে কি হৈ গ'ল জানেনে, সৌ দেখিছেনে সেইবিলাক ল'ৰাকেইটা, মানে তেওঁলোকো আহিছিল আৰু। তো ৰ'ব ভালদৰে কৈছোঁ ৰ'ব, দেখিলে মই ফাইনেলি আহি গ'লোঁ ইকো পাৰ্কত আহি পাৰিলোঁ। কিন্তু ইয়াতে কিবা কেক কাটিলে আপোনালোকে দেখিলে, কিহৰ কেক কাটিলে, মানে মিটআপ বুলি কৈছিলে কিন্তু কি মিটআপ একো বুজিয়ে নাপালোঁ। আৰু মোক যোনে মাতিছিলে ইও বোলে ভালদৰে গম নাপায় কি মিটআপ দিছিলাম। আৰু ইয়াৰ এটা চেনেল আছে আই লাভ ডিয়াৰ কে, চেনেলটোৰ লিংক আপোনালোকে ডিছক্ৰিপশ্যনত থাকিব, আপোনালোকে চাব দোস্তি। আৰু ইউকে 07 কোন কোন আহিব আছিল, ইউকে 07 সকলোবিলাক ইউকে 07 ইকোলৈ আহিছিল বুলি ভাবিছে নেকি আপোনালোকে, এইবিলাক সম্পূৰ্ণ মিছা। মানে মিটাপখন মিটাপ বুলি কৈছিলে, আমিহে বুজি নাপালোঁ দোস্তি কিহৰ মিটাপ। তই কিয় মিছা ক'ব লাগে কৈছোঁ, তই ইউকে 07 ই মানে দোস্তি ই কৈছিল যে মিটাপ এখন আছে তাত ইউকে 07 বিকাশ দাবিলাকতো নাহে বাৰু ইয়াতে, মানে তেওঁলোকক মতা নাছিল। তথাপিও আমি ভাবিছিলোঁ আৰু কোনোবা এজন আহিব বুলি, কিন্তু কোনো নাহিল। আৰু মিটাপখন কিহৰ ওপৰত আছিল মানে সেইটোৱে বুজি নাপালোঁ, মেইন কথা সেইটোৱে।
ইয়াক মাতি লৈ আহিলো আৰু তো মিতাক খন অলপ ভাল হ'ব আৰু ইয়াক কৈছিল মানে কিবা মিতাপ আছে বুলি তো সেই বুলি মই ভাবিলো আপোনালোকক ৰঙিয়াৰ ইকো পাৰ্কখনো দেখাম তো মিতাপখনতো দেখাম বাৰু কি হয় তো জানক মিতাপখনত এইকেইজন বন্ধু আহিছিল তেওঁলোকৰ লগত অকণমান কথা পাতিলোঁ আমি ইউটিউবৰ জানক ইউটিউবত কেনেদৰে ছাকচেছ হ'ব পাৰি বা কি কি কৰিব পাৰোঁ আমি ভৱিষ্যতলৈ বেলেগ কথা বেলেগ নহ'লেও আমাৰ এই ফাৰ্ষ্ট মিতাপ আছিল এতিয়া আপোনালোকে বেয়া নাপাব ইউ কে 07 এইবিলাক অহা কথা নাছিল বাৰু ইমান ডাঙৰ ইউটিউবাৰ হোৱা নাই বাৰু কোন আহিব সেইটো ভালদৰে নাজানো জাষ্ট মিতাপ বুলি কৈছিল আপোনালোকক বাৰ বাৰ কৈছোঁ চৰি দোস্তি বেয়া নাপাবা এতিয়া খুব ধুনীয়াকৈ আপোনালোকে এবাৰ ইকো পাৰ্কখন চাই লওক মই আপোনালোকক বাৰু এনেকৈ এটা ৰাউণ্ড মাৰি আপোনালোকক দেখাইছোঁ সোফালে যাম তাত আৰু ভাই তই মিছা কথা কৈছে দেই তোৰ ইয়াৰ কথা আৰু দোষ্টি মই বিশ্বাস নকৰোঁ মিছা কথা কৈ আজি মোক ইয়ালৈ লৈ আহিলি মানে মই গম পাইছোঁ মিতাপ আছে বুলি ইয়াত জীয়া এনেকুৱা হ'ব মই কি জানো সেইটো হয় বাৰু ইয়াৰ গাটো ভুল নাই ইয়াক বা কোনে কৈছিল আৰু সেইটো মই নাজানো তো বাকী বাদ দিয়ক দোষ্টি এতিয়া খুব ভিউটো চাওকচোন ইকো পাৰ্কৰ পৰা সূৰ্যটো মানে ডুব গ'ল তথাপিও অকণমান সৌটো চাওক গছ গছ গছডালৰ মাজেৰে তো কেনেকুৱা এটা ভিউ আহিছে তো চাওক নাই তো দোষ্টি এতিয়া আপোনালোকে যিহেতু মিতাপ চিতাপ একো মানে বুজিয়ে নাপালোঁ তো এতিয়া আপোনালোকে ইকো পাৰ্কৰ এটা 360 ভিউ চাই লওক মোৰ লগত দোষ্টি তো দিছ ইজ আৱাৰ ইকো পাৰ্কটো এইখন ৰঙিয়াতে আছে আপোনালোকক আহিব পাৰে ইয়াত মই বাৰু লোকেশ্যনটো আপোনালোকক মই ভিডিঅ'টো তলৰ ডিছক্ৰিপশ্যনত দিবলৈ চেষ্টা কৰিম আৰু মোক ইয়াৰ ব্লেক ড্ৰেছত আজি কেনেকুৱা লাগিছে কমেণ্ট কৰিব একদম ফেভৰেট মোৰ দৃষ্টি ব্লেক ড্ৰেছ আৰু কাৰ কাৰ ফেভৰেট মানে ব্লেক কাৰ কাৰ ফেভৰেট তো দিছ ইজ আৱাৰ ইকো পাৰ্ক দৃষ্টি তো আমাৰ কি ৰাতুল ভাই এইফালে অকণমান দেখা দিনা তো দোষ্টি এতিয়া টাইম কেইটা বাজিল চাৰ বা এক ছেকেণ্ড চ' টাইম হৈ গ'ল এতিয়া প্ৰায় ছয়টা বাজি গ'ল দোষ্টি আৰু ইয়াতে মিতাপ বুলি মাতিছিল ই মিছা কৈ কিনে মানে ইয়াৰ গাটো দোষনা দিয়কচোন ইয়াৰ গাটো ভুল নাই বাৰু যি নহওক আপোনালোকক অকণমান মানে ৰঙিয়াৰ ইকো পাৰ্কখন দেখাবলৈ চেষ্টা কৰিলোঁ যিখিনি পাৰোঁ আৰু এনেকৈ মই সদায় আপোনালোকক নতুন নতুন ঠাইৰ লগত নতুন নতুন ঠাই আৰু নতুন নতুন বস্তু কিছুমান নজনা কথা আপোনালোকক মই সদায় এনেকৈ নতুন নতুন ভ্লগ বনাই দৃষ্টি আপোনালোকক দেখাই যাবলৈ আপোনালোকক জনাবলৈ চেষ্টা কৰি যাম আৰু এতিয়াৰ পৰা সেইফালে লাইট চাইট লগাই দিলে চাওক মানে আন্ধাৰ হ'ব ছয়টা বাজি গ'ল যিহেতু এতিয়া আমিও ঘৰলৈ যাওঁ খুব ধুনীয়াকৈ আৰু সৌটো কি চাওকচোন সেইটো লাইট হাউচ বুলি নাভাবিব দিয়ক মানে লাইট হাউচ হয় আকৌ এইটো জাষ্ট এনে এটা সেইটো আমাৰ ৰঙিয়া ৰেল ষ্টেচনৰ কিবা এটা হয় আৰু মই ঠিক ভালদৰে নাজানো তাত উঠি কিনে এটা যদি তাত যদি উঠি কিনে এটা মানে ভিউ ল'ব পাৰোঁ না এটা যদি শ্বট ল'ব পাৰোঁ কি এটা ধুনীয়া লাগিব মানে ড্ৰোন হ'লে ভাল লওকচোন হবি যেতিয়া আমাৰ ড্ৰোন নাই হ'লে যাওঁ সোনকালে ছয়টা বাজি গ'ল আৰু এইফালে ৰঙিয়াৰ ইকো পাৰ্কৰ দৃশ্য চাওক আপোনালোকে গধূলি হৈ গ'ল তো লাইট চাইটবোৰ একদম জ্বলাই দিলে চ' যিসকলে নতুনকৈ মোৰ চেনেলটো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব দোষ্টি আৰু প্লিজ এটা লাইক কৰি দিব আৰু নেক্সট ভিডিঅ'লৈ ৱেইট কৰক মানে কিবা এটা ধামাকা হ'বলৈ গৈছে আৰু আপোনালোকক ৰঙিয়াৰ ইকো পাৰ্কৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিলোঁ মিতাপতো আহিলোঁ জীৱনৰ ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট মিতাপ আছিলে চাইলেঞ্চাৰ টাইপটো একদম ফাটে একদম ফটা হৈছে তো জানক নেক্সট ভিডিঅ'লৈ ৱেইট কৰক তো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবা এই ব্লগটো আৰু নেক্সট ধুনীয়া ধুনীয়া ব্লগ আহি থাকিব দৃষ্টি তো প্লিজ এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপায় ঘৰত যাব লাগিব ভাই মিতাপ চিতাপ চব চেঞ্জ হৈ গ'ল তো দক দৃষ্টি ইকো পাৰ্কৰ বাহিৰত আমিতো আহি গ'লোঁ আৰু এতিয়া ঘৰলৈ যাবলৈ আমাৰ গাড়ী আগত আছে এতিয়া ভিডিঅ'টো মানে তো সমাপ্ত কৰা আজিলৈ তো দে আৰু এই জীৱন এইগিলা মিতাপ চিতাপ কি মানে কিহত আহিছিলোঁ ধুই জীৱন দে আৰু এই